আইছো পৰৱৰ্তী খবৰ মাতলৈ গোলকগঞ্জৰ বিৰাটনগৰ চাৰিআলিত চোৰাং গৰু জব্দ কৰা হৈছে এখন চেভ্ৰলেট গাড়ীৰ পৰা উদ্ধাৰ কৰা হৈছে পাঁচটাকৈ চোৰাং গৰু সোতৰ নগৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাগ্ৰস্ত হয় বাহনখন গৰু সৰপ্ৰাকৃতিক উত্তম মধ্যম সোধাই ৰাইজে গোলকগঞ্জ আৰক্ষীৰ জালত চালক মফিজুল হক পুনৰ এবাৰ উল্লেখ কৰিছো গোলকগঞ্জৰ বিৰাটনগৰ চাৰিআলিত চোৰাং গৰু জব্দ কৰা হৈছে এখন চেভ্ৰলেট গাড়ীৰ পৰা উদ্ধাৰ কৰা হৈছে পাঁচটাকৈ চোৰাং গৰু সোতৰ নগৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাগ্ৰস্ত হয় বাহনখন গৰু সৰপ্ৰাকৃতিক উত্তম মধ্যম সোধাই ৰাইজে আৰক্ষীক গতাই আজি ৰাতিপুৱা 6টামান বজাত পশ্চিমবংগৰ পৰা ধুবুৰী অভিমুখী 01AA3644 নামৰ চাৰিচকীয় সৰু বাহন এখনত 6টা গৰুসহ দুৰ্ঘটনাত পতিত হয় আৰু ড্ৰাইভাৰজন পলাই যায় যদিও ৰাইজে খেতি খেতি কৰায়ত্ত কৰিবলৈ সক্ষম হয় ইতিমধ্যে গোলকগঞ্জ থানাৰ আৰক্ষী বিষয়া আহি এটা দল আহি উপস্থিত হৈছে যে গৰুকেইটা কেতিয়ালৈকে গাড়ীৰ ভিতৰতে আছে উদ্ধাৰ কৰিব পৰা নাই আৰু যিজন আটকাধীন ব্যক্তিজনক থানালৈ ইতিমধ্যে পুলিচে লৈ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।